নমস্কাৰ মই প্ৰসেনজিৎ আজিৰ এই ভিডিঅ'ত আমি দশম শ্ৰেণীৰ উচ্চ গণিতৰ অনুশীলনী 1.3 কোৱেশ্চন নম্বৰ 5 ৰ পৰা সমাধান কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত আমি কোৱেশ্চন নম্বৰ 4 লৈকে সমাধান কৰিছিলো। যিসকলে সেই ভিডিঅ'টো চোৱা নাই ডেসক্ৰিপচনত লিংক দিয়া আছে, গৈ চাই ল'বা। আৰু যদি তোমালোকে মোৰ চেনেলটো প্ৰথমবাৰ চাইছা তেনেহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া আৰু লগত থকা বেল আইকনটি দবাই দিয়া যাতে মোৰ নতুন নতুন ভিডিঅ'ৰ আপডেট সকলোকে চাব পাৰা। তেতিয়াহ'লে বলাচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চোৱা, ক্লাছ 10 এডভান্স মেথছ কোৱেশ্চন নম্বৰ 5 আছে আমাৰ আগত। ইয়াত কি বুলি কৈছে, এই কোৱেশ্চনটো একদম ইজি হয়, গতিকে তোমালোকে প্ৰথমৰ পৰা শেষলৈকে চাবা, কোনো ধৰণৰ স্কিপ নকৰিবা। চোৱা কি বুলি কৈছে, A equal 2, 3, 4, 5 and B equal 3, 6, 7, 10 দুটা সংগতি আৰু R সম্পৰ্কটোৰ সংজ্ঞা দিয়া আছে, R ৰিলেশ্যনটোৰ সংজ্ঞা দিয়া আছে x, y such that x ৰ দ্বাৰা y সম্পূৰ্ণকৈ হৰণ যায় বুলি কৈছে, আৰু x belongs to A and y belongs to B সম্পৰ্ক আৰক তালিকাকৰণ পদ্ধতিত লিখা, তদুপৰি আৰক কাৰচিত্ৰ আৰু মেট্ৰিক্স তালিকাৰ দ্বাৰা প্ৰকাশ কৰা। তো কাৰচিত্ৰ আৰু মেট্ৰিক্স তালিকা আমি শিকিম, তাৰ আগতে আমি কি কৰিম, এই আৰ সম্পৰ্কটোক তালিকাকৰণ পদ্ধতিত লিখি ল'ম। চোৱা সলিউশন সমাধান, আমি প্ৰথমত কি কৰিব লাগে, কি দিয়া আছে লিখি ল'ব লাগে, ঠিক আছে। ইয়াত কি দিয়া আছে, এ সংগতিত দিয়া আছে, মৌলবিতে কি আছে 2, 3, 4, 5, ঠিক আছে। এণ্ড বি সংগতি দিয়া আছে 3, 6, 7, 10, ঠিক আছে। এতিয়া আৰ ৰিলেশ্যনটো কি বুলি কৈছে যে x, y such that x ৰ দ্বাৰা y সম্পূৰ্ণকৈ হৰণ যায়, এই y টো x ৰ দ্বাৰা সম্পূৰ্ণকৈ হৰণ যায়, ঠিক আছে। এণ্ড x belongs to A, x গিটা এত থাকে, y গিটা বিত থাকে বুলি কৈছে, ঠিক আছে। তেতিয়াহ'লে এই যেটো ৰিলেশ্যন দিয়া আছে তাক আমি কি কৰিব লাগে, তালিকাকৰণ পদ্ধতিত লিখিব লাগে। চোৱা কি লিখিব পাৰো, আমি লিখিব পাৰো 2, 6 লিখিব পাৰো, পাৰোনে 2, 6। চোৱা x এ কি কৰে, y হৰণ কৰে, ঠিক আছে। x কি আছে 2 ৰে 6 হৰণ যায় সম্পূৰ্ণকৈ, হৈ গ'ল কমা। তাৰপিছত আমি লিখিব পাৰো আৰু 2 ৰে 10 যায়, 2, 10 2 দি আৰু নাযায়, তাৰপিছত 3 দি কৰা, 3 দি 3 যাব, তাৰপিছত 3 দি 6 যাব, 3 দি আৰু নাযায়, তাৰপিছত 4 দি কাকো নাযায়, 5 দি 10 যাব, ঠিক আছে। আমাক যিখিনি কণ্ডিশ্যন দিয়া আছিল, ঠিক আছে, এই কণ্ডিশ্যন এপ্লাই কৰি আমি আৰ সম্পৰ্কটো তালিকাকৰণ পদ্ধতিত লিখি ল'লো, ঠিক আছে। এতিয়া কি বুলি কৈছে, এই আৰক আমি যেটো আৰ পালো তালিকাকৰণ পদ্ধতিত, ঠিক আছে, এই আৰক আমি কি কৰিব লাগে, কাৰচিত্ৰ আৰু মেট্ৰিক্স তালিকাৰ দ্বাৰা প্ৰকাশ কৰিব লাগে। প্ৰথমতে আমি কি কৰিম, কাৰচিত্ৰ, কাৰচিত্ৰটো খুবেই ইজি, টান নহয়। চোৱা কাৰচিত্ৰত কি কৰিব লাগে, প্ৰথমতে তোমাৰ যিখিনি সংহতি আছে লিখি লোৱা, এ সংহতি এইটো এটা, ঠিক আছে। এ কি মৌল আছে 2, 3, 4 আৰু 5 আছে, লিখি ল'লো। তাৰপিছত আৰু এটা সংহতি কি আছে বিত কি মৌল আছে লিখি লোৱা, ঠিক আছে। এইটো এটা সংহতি লৈ ল'লো, 3, 6, 7, 10। এটা কি বুলি কৈছে, কাৰচিত্ৰ, কাৰ চিন আঁকিম, ঠিক আছে। কাৰ চিনেদি আমি দেখুৱাই দিম সম্পৰ্কটো কাৰ মাজত স্থাপন হৈছে। কি কৰিছে, 2 6ক কৰিছে, 2 6ক কাৰ চিত্ৰৰে দেখুৱাই দিয়া, এইটোৱে হ'ল কাৰ চিত্ৰ। 2 10ক কৰিছে, ঠিক আছে। তাৰপিছত 3 3ৰ লগত সম্পৰ্ক কৰিছে, তাৰপিছত 3 6 3 6ৰ লগত সম্পৰ্ক কৰিছে, তাৰপিছত 5 10 5 10ৰ লগত সম্পৰ্ক কৰিছে, একদম ইজি হৈ গ'ল। তাৰপিছত এতিয়া আমি আঁকিম মেট্ৰিক্স তালিকা, তোমালোকে তলে কৰি যাবা, কি আছে মেট্ৰিক্স তালিকা। তোমালোকে পেঞ্চিলৰ সহায়ত ধুনীয়াকৈ তালিকা এটা বনাই ল'বা। চোৱা তালিকা প্ৰথমতে বনাই লোৱা, তালিকা বনাই ল'লো, ঠিক আছে।
এফালে আমি লিখিম এ সংহতিৰ মৌলকেইটা লিখিম ঠিক আছে 2 3 4 5 ঠিক আছে যেটা মৌল থাকে হিমান্ত ঘৰৰ কাৰণে বনাই লবা তালিকাটো ঠিক আছে এফালে বি সংহতিৰ মৌলকেইটা লিখিম 3 6 7 10 যদি আৰু থাকিলে হয় তেতিয়ালে আমি আৰু ঘৰ বনাই ললো হয় ঠিক আছে হৈ গল এতিয়া যাৰ যাৰ মাজত নেকি সম্পৰ্ক স্থাপন হৈছে তাত আমি কি লিখিম 1 লিখিম মনত ৰাখিবা এই কথা ম্যাট্ৰিক্স তালে কি কৰা হয় যাৰ যাৰ মাজত সম্পৰ্ক স্থাপন হৈছে 2 6 এৰ মাজত ঠিক আছে 2 6 এই ঘৰটো আমি কি লিখিম 1 তাৰ পিছত 2 10 ইয়াত আমি 1 লিখিম তাৰ পিছত 3 ইয়াত হ'ব 1 তাৰ পিছত 3 6 ইয়াত 1 দিয়া তাৰ পিছত 5 10 কত হ'ব ইয়াত হ'ব ইয়াত আমি 1 দিলো এটো হৈছে আমাৰ নিৰ্ণয় ম্যাট্ৰিক্স তালিকা যাৰ যাৰ মাজত নেকি সম্পৰ্ক স্থাপন হৈছে সেই ঘৰটোত আমি 1 লিখিম আৰু বাকি কিটা তুমি খালি এৰি থব পাৰা বা 0 লিখি থব পাৰা ঠিক আছে বুজি পাইছা ম্যাট্ৰিক্স তালিকা গতিকে এইটো হ'ব কোৱেশ্চন নম্বৰ 5 ৰ নিৰ্ণয় সলিউশন লিখিলো কোৱেশ্চন নম্বৰ 6 আছে আমাৰ আগত ইয়াত কি বুলি কৈছে যে 5 নং প্ৰশ্নত দিয়া r সম্পৰ্কটোৰ পৰা r ইনভাৰ্স নিৰ্ণয় কৰা লগতে ডোমেইন অফ r ইনভাৰ্স আৰু ৰেঞ্জ অফ r ইনভাৰ্স উলিবা এতিয়া কথাটো হ'ল ডোমেইন অফ r ইনভাৰ্স এটো তোমালোকে প্ৰথম পাইছা আগতে পোৱা নাই আৰু ৰেঞ্জ অফ r ইনভাৰ্স এটো তোমালোকে প্ৰথমবাৰে পাইছা সো এটো কোৱেশ্চন ইমান টান নহয় একদম ইজি হয় সো প্ৰথমতে তোমালোকে লিখি লোৱা যে r ইকুৱেল 5 নম্বৰ প্ৰশ্নত আমি r সম্পৰ্কটো কি পাইছিলো 2,6 2,10 3,3 3,6 5,10 এটো আমি 5 নম্বৰ কোৱেশ্চনত পাইছিলো r সম্পৰ্ক এটা এই r সম্পৰ্কৰ পৰা আমি কি উলিয়াব লাগে r ইনভাৰ্স উলিয়াব লাগে মানে r টু দি পাৱাৰ -1 সো এই r সম্পৰ্কৰ পৰা r ইনভাৰ্স কেনেকৈ উলিয়ায় সো ইয়াৰ উল্টা হৈ যাব সো আমাৰ যিখিনি সম্পৰ্কৰ আগৰ আছে কি আছে আগত 2, 3 আছে 5 আছে এই আগৰখিনি কোৱা হয় ডোমেইন ইংলিশত কোৱা হয় ডোমেইন আৰু অসমীয়াত কোৱা হয় আদিক্ষেত্ৰ ডোমেইন আদিক্ষেত্ৰ আৰু পিছৰখিনি কি বুলি কোৱা হ'ব ইংলিশত কোৱা হয় ৰেঞ্জ আৰু অসমীয়াত কোৱা হয় পৰিসৰ ঠিক আছে এতিয়া r ইনভাৰ্সত কি হৈ যাব আমাৰ যেটো r সম্পৰ্ক আছিল তাৰে পৰিসৰটো আদিক্ষেত্ৰ হৈ যাব আদিক্ষেত্ৰটো পৰিসৰ হৈ যাব উল্টা হ'ব 6,2 হৈ গল আৰু ইয়াত কি হ'ব 10 টো আগত আহিব 2 পিছত যাব ঠিক আছে মানে ইংলিশত কলে কি হ'ব এই 2 হৈ যাব ৰেঞ্জ আৰু 10 হৈ যাব ডোমেইন ঠিক আছে ইয়াত হ'ব 3,3 হ'ব কাৰণ 3 টো আগত আহিল এই 3 টো পিছত গল আৰু ইয়াত কি হ'ব 6 টো আগত আহিব 3 টো পিছত গল ঠিক আছে তাছত ইয়াত কি হ'ব 10 টো আগত আহিব 5 টো পিছত আহিব ঠিক আছে বুজি পাইছা এটা তোমালোক যদি r সম্পৰ্ক দিয়া থাকে r ইনভাৰ্স উলিয়াব পাৰিবা তোমালোকে ঠিক একেদৰে উল্টাকৈ উলাব দিলে r ইনভাৰ্স দিয়া আছে r উলাব পাৰিবা মুঠতে কি হ'ব ডোমেইন টু ৰেঞ্জ হ'ব ৰেঞ্জ টু ডোমেইন হ'ব ঠিক আছে হৈ গল এটাকে ডোমেইন অফ r ইনভাৰ্স এটা এই r ইনভাৰ্সত থকা ডোমেইন খিনি কি মানে আদিক্ষেত্ৰ কি পালো এসো আদিক্ষেত্ৰ এইটা আদিক্ষেত্ৰ 6 10 3 6 10 ঠিক আছে কি পালো লিখি দিয়া কি পালো প্ৰথমতে হলটো লিখা 3 আছে 3,6, 6 টো কি আছে দুইবাৰ আছে কিন্তু আমি একবাৰে লিখিম ঠিক আছে তাছত 10 আছে এবাৰে লিখিম দুবাৰ লিখা নহয় হৈ গল আদিক্ষেত্ৰ তাছত এন্ড আৰু কি উলিয়াব দিছে ৰেঞ্জ অফ r ইনভাৰ্স ইকুৱেল r ইনভাৰ্সৰ পৰা চাবা দেই rত নাচাবা কোৱেশ্চনত চাবা যে তোমালোকক ডোমেইন অফ r উলাব দিছে নে ডোমেইন অফ r ইনভাৰ্স উলাব দিছে আমাক ডোমেইন অফ r ইনভাৰ্স উলাব দিছে সেইকাৰণে আমি r ইনভাৰ্সৰ পৰা ডোমেইনখিনি উলিয়াইছো ঠিক আছে যদি আমাক ডোমেইন অফ r উলিয়াব দিয়ে তেতিয়া আমি r ৰ পৰা উলিয়াম ঠিক আছে কনফিউজ টু মৰিল চোৱা এতিয়া আমি ৰেঞ্জ অফ r ইনভাৰ্স উলিয়াম r ইনভাৰ্সটো চোৱা
কি আছে ৰেঞ্জ 2 2 3 3 5 চোৱা 2 আহিব 2 দুটা আছে আমি এবাৰে লিখিম ঠিক আছে তাৰপিছত 3 আহিব তাৰপিছত 5 আহিব হৈ গ'ল এইখিনি লিখি লোৱা কোৱেশ্চন নম্বৰ 7 আছে আমাৰ আগত ইয়াত কি বুলি কৈছে চোৱা ইয়াত কৈছে যে a = 3 6 8 9 সংহতিটোৰ বা a ৰিলেশ্যন b হয় যদি আৰু যদিহে a - b, 3 ৰে বিভাজ্য য'ত a, b belongs to a তেন্তে এক নম্বৰত কি উলিয়াব দিছে আৰত সংহতি ৰূপত লিখা মানে আৰটো আমি তালিকাকৰণ পদ্ধতিত লিখিব লাগে আৰু ইয়াক কাৰ চিত্ৰ অংকন কৰা এই যিখিনি আমি আৰ মানে ৰিলেশ্যন পাম সেই ৰিলেশ্যনটোক কাৰ চিত্ৰৰে প্ৰদৰ্শন কৰিম অলপ আগতে আমি কাৰ চিত্ৰ শিকি আহিছোৱে তাৰ 2 নম্বৰ কি কৈছে ডোমেইন অফ আৰ এণ্ড ৰেঞ্জ অফ আৰ নিৰ্ণয় কৰা আদি ক্ষেত্ৰত পৰীক্ষাৰ উলিয়াব লাগে পাৰিবাই তাৰপিছত আৰৰ বিপৰীত সম্পৰ্কটো উলিওৱা মানে আৰ ইনভাৰ্স উলিয়াব লাগে চোৱা সলিউশন কৰা হিয়াৰ এ সংগতিটো কি দিয়া আছে 3, 6, 8, 9 এক নম্বৰটো কৰিম চোৱা কি কৈছে আৰক সংগতি ৰূপত লিখা মানে আৰক আমি তালিকাকৰণ পদ্ধতিত লিখিম চোৱা আমাৰ সম্পৰ্কটো কেনেকুৱা হ'ব কি বুলি কৈছে a ৰিলেশ্যন b মানে a, b ঠিক আছে যদি আৰু যদিহে কন্ডিশন কি বুলি কৈছে a - b মানে a পৰা b মাইনাস কৰিলে 3 ৰে বিভাজ্য হ'ব লাগিব আৰু সেই a b গিটা ক'ত থাকিব লাগিব a থাকিব লাগিব ঠিক আছে a আৰু b দুইটাই সো a, b আমি 3, 3 ললো ঠিক আছে এই 3 এত আছে এই 3ও এতে আছে ঠিক আছে আৰু কন্ডিশন কি বুলি কৈছে a পৰা b বিয়োগ কৰিলে এর পরে যদি b বিয়োগ কৰি দিও কিমান পাম 0 পাম 3 পৰা 3 গুছি গল 0 সেই 0 ক 3 ৰে বিভাজ্য হ'ব তাছ আমি আৰু কি লব পাৰো 3,6 লব পাৰো ঠিক আছে 3 পৰা 6 বিয়োগ কৰি কিমান হ'ব -3 হ'ব -3 ক 3 ৰে হৰণ যাব তাৰপিছত আমি 3,9 লব পাৰো আৰু লব পাৰো না নোৱাৰো তাছ 6,3 লব পাৰো 6 পৰা 3 গল 3 থাকিব 3 ক 3 ৰে হৰণ যাব তাছ আমি আকৌ 6,6 লব পাৰো 6 পৰা 6 গল 0 তাছ আমি আকৌ লব পাৰো 6,9 লব পাৰো আৰু লব পাৰো না নোৱাৰো তাছ 8 দি 8,8 লব পাৰো 8 পৰা 8 গল 0 হৈ যাব 0 ক 3 ৰে হৰণ যায় গতিকে 8 আৰু কাৰো লগত সম্পৰ্ক স্থাপন নকৰে আমি আৰু লিখিব পাৰো 9,3 9 পৰা 3 গলে কিমান থাকিব 6 6 ক 3 ৰে বিভাজ্য কমা আৰু লিখিব পাৰো 9,6 9 পৰা 6 গলে 3 থাকে 3 ক 3 ৰে হৰণ যায় আৰু লিখিব পাৰো 9,9 9 পৰা 9 গলে 0 এতে চোৱা আমাক কি দেখাব কৈছিল আৰক সংহতি ৰূপত লিখা আমি আৰক সংহতি ৰূপত লিখিছো তাৰ পিছত আৰু ইয়াক কাৰ চিত্ৰ অংকন কৰা এটা ইয়াৰ পৰা তুমি কাৰ চিত্ৰ অংকন কৰা কাৰ চিত্ৰ কেনেকৈ অংকন কৰা হয় আমি অলপ আগতে শিকি আহিছো কাৰ চিত্ৰ চোৱা এ সংহতি মূলৰে কি আছে 3 6 8 9 এ সংহতি মৌলগিটা আছে 3 6 8 9 এতিয়া 3 এ 3 লগত সম্পৰ্ক কৰিছে 3 এ 6 ৰ লগত কৰিছে 3 এ 9 ৰ লগত সম্পৰ্ক কৰিছে তাৰ পিছত 6 এ 3 ৰ লগত সম্পৰ্ক কৰিছে 6 এ 6 ৰ লগত সম্পৰ্ক কৰিছে 6 এ 9 ৰ লগত সম্পৰ্ক কৰিছে 8 এ 8 ৰ লগত সম্পৰ্ক কৰিছে 9 এ 3 ৰ লগত কৰিছে 9 এ 6 ৰ লগত কৰিছে 9 এ 9 ৰ লগত কৰিছে ঠিক আছে এটো তোমালোকে ধুনিয়াকে অলপ ডাঙৰকে পেন্সিলেৰে বহি ৰাখি দিবা ঠিক আছে কাৰ চিনেৰে দেখুৱাই দিবা কোনে কাৰ লগত সম্পৰ্ক স্থাপন কৰিছে এতে চোৱা 2 নম্বৰটো চোৱা কি কৈছে তোমালোকে তলে তলে কৰি যাবা 2 নম্বৰটো কি উলিয়াব দিছে ডোমেইন অফ আৰ মানে আৰ সম্পৰ্কটোৰ আদি ক্ষেত্ৰ উলিয়াব লাগে আদি ক্ষেত্ৰত কি কি মৌল আছে 3 আছে 6 আছে 8 আছে 9 আছে 3 6 8 9 ঠিক আছে
তাৰপিছত কি উলিয়াব লাগে ৰেঞ্জ অফ আৰ ৰেঞ্জ কোনবিলাক চোৱা এইটো হ'ল পৰিসৰ মানে ৰেঞ্জ 3 6 9 8 3 6 8 9 গতিকে 2 নম্বৰটো এনসাৰ এইখিনিয়ে হৈছে না এইখিনি তাৰপিছত যে 3 নম্বৰত কি বুলি কৈছে আৰৰ বিপৰীত সম্পৰ্কটো উলিয়া বিপৰীত সম্পৰ্ক মানে ইনভাৰ্স আৰ ইনভাৰ্স উলিয়াব লাগে আৰ ইনভাৰ্স ইকুৱেল কিমান হ'ব এটা আৰ ইনভাৰ্স কেনেকৈ উলিওৱা হয় ইয়াৰ আগৰ ভিডিঅ'ত আমি শিকিছোৱে এটা তোমালোকে পাৰিব লাগে চোৱা ইয়াত কি হ'ব আমাৰ এই যেটো ডোমেইনটো কি হৈ যাব ৰেঞ্জত যাব ৰেঞ্জটো কি হ'ব ডোমেইন হ'ব অসমীয়াত ক'বলৈ হ'লে কি হ'ব আদি ক্ষেত্ৰটো আমাৰ পৰিসৰ হ'ব পৰিসৰটো আদি ক্ষেত্ৰত আহিব ঠিক আছে 3,3 হ'ল ঠিক আছে কমা এটি কি হ'ব 6 টো ইয়াত আহিব 3 টো ইয়াত যাব বিপৰীত 9,3 হৈ গ'ল এটি কিমান হ'ব 3,6 হ'ব এটি কিমান হ'ব 6,6 হ'ব এটো 9,6 হ'ব এটো কিমান হ'ব 8,8 হ'ব এটো কিমান হ'ব 9,3 আছে 3,9 হ'ব তাৰপিছত 6,9 হৈ গ'ল এটো কিমান হ'ব 9,9 হৈ গ'ল আৰ ইনভাৰ্স উলিয়াইছো আৰু উলিয়াব দিছে নে কিবা নাই গতিকে এইটো হ'ব কোৱেশ্চন নম্বৰ 7 ৰ নিৰ্ণয় সলিউশন লিখি লোৱা